তিওয়া জনগোষ্ঠীর অন্যতম নৃত্য হৈছে বরত ফুজা মিছাৱা। অসমৰ ভৈয়াম তিওয়া জনগোষ্ঠীৰ অন্যতম ফৈদ তেতেলীয়া ৰজাৰ ফৈদ। তেতেলীয়া ৰজাৰ অকুমাৰী পূজাই হ'ল উষা বা ওৱাবৰত উৎসৱ। এই উৎসৱ তেতেলীয়া পাহাৰৰ নামনিত কাতি বিহুৰ সময়ৰ পৰা মাঘ বিহু সময়লৈ পালন কৰা হয়। অকুমাৰী ছোৱালীয়ে উপবাসে থাকি ব্ৰত পালন কৰাৰ বাবে এই উৎসৱৰ নাম উষা বা ওৱাবৰত উৎসৱ বুলি কোৱা হয়। পুহ মাহৰ পূৰ্ণিমাৰ জোনাক ৰাতি বৰতৰ থলীত 303 কৰি শলাত বন্তি জ্বলাই বন্তিৰ পোহৰত গধূলিৰ পৰা বৰত লোক উৎসৱৰ মূল পৰ্ব আৰম্ভ কৰা হয়। বিভিন্ন ফৈদৰ তিৱা গাঁৱৰ পৰা অহা গোটৰ ঢুলীয়া গায়িকা আৰু আন শিল্পীসকলে গদালিপৰীয়া গীত গাই গাই হাতত চৰাই লৌ নচুৱাই পাতি ঢোলৰ চেৱে চেৱে নাচি নাচি শিঙা পেঁপা বজাই বজাই বিভিন্ন পশু পক্ষীৰ মুখা পৰিধান কৰি হাতত মৰাপাতৰ ঠাৰিত জোৰ আৰু শুকান খৰিৰ আঙঠালৈ 303 কৰি বন্তিক সাক্ষী কৰি গদালিপৰীয়া গীতৰ প্ৰতিযোগিতা চলায়। ডেকা গাভৰুৱে গীতৰ প্ৰতিযোগিতাৰ মাজেৰে ভালপোৱা আদান প্ৰদান কৰে আৰু জীৱনৰ লগৰী বাছি লয়। বুঢ়া বুঢ়ীসকলে গীতৰ প্ৰতিযোগিতাৰ মাজেৰে ঢোল পেঁপা আৰু চৰাইলো কাঢ়ি নিয়ে। এই বৰত উৎসৱ 5ৰ পৰা 6 বছৰৰ মূৰে মূৰে তেতেলীয়া পাহাৰৰ নামনিত পালন কৰা হয়।